আপুনি ফুসকা খাই ভাল পায় নেকি? যদি ভাল পায় তেতিয়াহলে এই ভিডিওটো চালে ফুসকা খাবলৈ আপুনি 10 বার ভাবিব। কিয়নো একেটা মগতে প্রস্রাব কৰি সেই মগটোৱে ফুসকাৰ পানী ব্যৱহাৰ কৰে। ফুসকা বুলি কলে জিভার পানি পৰিব ধৰে। পিছে ৰব চাওক এইজন ব্যৱসায়ীৰ নিকৃষ্ট কৰ্ম। ফুসকা বনাই বনাই মগত কৰে প্ৰস্ৰাৱ। পিছত সেই প্ৰস্ৰাৱ ফুসকাৰ পানীত মিলাই দিয়ে। এই ঘটনা আঠগাঁৱৰ ফেচবুকত এই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছত ভৰলুমুখ আৰক্ষীয়ে আটক কৰে আক্ৰোশ চাহানী নামৰ এইজন ব্যৱসায়ীক। ভালকৈ মনত ৰাখক এইজন মানুহক, কি ঠিক জেলৰ পৰা ওলাই আকৌ সেই কৰ্মতে নিয়োজিত হ'ব আক্ৰোশ। সেয়েহে পথৰ দাঁতিত মুকলিকৈ ৰখা যিকোনো খাদ্য সামগ্ৰী কিনাৰ সময়ত চাওক পৰিচ্ছন্নতাৰ দিশটো। ভিডিঅ' জাৰ্নেলিষ্ট কুশলৰ সহযোগত ববিতা গগৈ, ৰিপৰ্ট প্ৰাগ নিউজ।